নমস্কাৰ, স্বাগতম জনাইছো এটা নতুন খবৰলৈ। চ' খবৰটো মানে নতুনকৈ পদ বুলি হৈছে, আমি সকলো কথা আলোচনা কৰি গৈ থাকিম, ঠিক আছে। ইয়াতে পদসমূহ আহিছে ডি এফ অ' মঙ্গলদৈৰ ফালৰ পৰা, ইয়াতে অৰ্থাৎ ডিভিজনেল ফৰেষ্ট অফিচাৰ মঙ্গলদৈৰ ফালৰ পৰা, যিটো ৱাইল্ড লাইফ ডিভিজন হয়। ইয়াতে পদ মুকলি হৈছে ডাটা এণ্ট্ৰি অপাৰেটৰ আৰু কম্পিউটাৰ অপাৰেটৰ পদ। ইয়াতে আৰু এই পদখিনিৰ কাৰণে এপ্লাই লাষ্ট ডেট দিয়া গৈছে দুসপ্তাহ, অৰ্থাৎ এই এডভাৰ্টাইজমেণ্টটো আজি প্ৰকাশ পাইছে আৰু আজিৰ পৰা আপোনালোকে দুসপ্তাহৰ ভিতৰত অৰ্থাৎ 14 দিনৰ ভিতৰত এইটো এপ্লাই কৰিব পাৰিব যিসকল এইখিনি কোৱালিফিকেশ্যন আছে। প্ৰথমত হৈছে কম্পিউটাৰ অপাৰেটৰ, ইয়াতে দুটা পদ আছে। ইয়াতে কোৱালিফিকেশ্যনটো বিচৰা গৈছে আপোনালোকৰ হাই ছেকেণ্ডেৰী নতুবা তাৰ ওপৰত আপোনালোকে পাৰিব এপ্লাই কৰিব। ডিপ্ল'মা বা চাৰ্টিফিকেট লাগিব কম্পিউটাৰ এপ্লিকেশ্যনৰ, আৰু দুবছৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ এটা বিচাৰিছে, আৰু লেংগুৱেজ আপোনালোকে আছামিজ এণ্ড ইংলিছ জনা হ'ব পাৰিব লাগিব। নেক্সট ডাটা এণ্ট্ৰি অপাৰেটৰ পদ আছে, ইয়াতে দুটা, টোটেল 4টা পদৰ বাবে এইটো এডভাৰ্টাইজমেণ্ট। আৰু ইয়াতে কোৱালিফিকেশ্যনটো একেধৰণে, হাই ছেকেণ্ডেৰী বা তাৰ ওপৰত ডিপ্ল'মা লাগিব কম্পিউটাৰ এপ্লিকেশ্যনৰ, আৰু ইয়াতে মিনিমাম দুবছৰ এক্সপিৰিয়েঞ্চ। আৰু এক্সপিৰিয়েঞ্চটো বিচাৰিছে আপোনালোকৰ ডাটাবেছ মেনেজমেণ্ট, গুগল আৰ্থ বা মেপিং, কোনোবা এটা আপোনালোকে হ'ব পাৰিব। আছামিজ এণ্ড ইংলিছ জনা হ'ব লাগিব। আৰু হাউ টু এপ্লাই, যিসকলে ভাবিছে এপ্লাই কৰিম বা যিসকলে এইখিনি কোৱালিফিকেশ্যন আছে, তেওঁলোকে তেওঁলোকৰ এপ্লিকেশ্যন ফৰ্মৰ লগতে চিভি পঠাব লাগিব, লগতে সকলো আপোনালোকৰ চাৰ্টিফিকেট তাৰ এটেষ্টেড কপিসমূহ পঠাব লাগিব, দুকপি, পাছপোৰ্ট ছাইজ ফটোগ্ৰাফ, পান কাৰ্ড, লগতে ভোটাৰ আইডি বা আধাৰ কাৰ্ড তাৰ এটা কপি পঠাব লাগিব আপোনালোকে। আৰু পঠাব লাগিব ডিভিজনেল ফৰেষ্ট অফিচাৰ মঙ্গলদৈ, ৱাইল্ড লাইফ ডিভিজন, প্ৰফুল্ল নগৰ, মঙ্গলদৈ, পিন দিয়া আছে, ডিষ্ট্ৰিক্ট দিয়া আছে দৰং। আৰু ইয়াতে দুসপ্তাহৰ টাইম দিয়া গৈছে আপোনালোকে এপ্লাই কৰিবৰ কাৰণে, আৰু ইয়াতে সম্পূৰ্ণ ডিটেইল আছে, ক্লিক কৰিব যদিহে আপোনালোকে চাব বিচাৰে, ঠিক আছে। এইটো আছিল আপোনালোকৰ এপ্লাই কৰিব পাৰিব।